তো এতিয়া ঘৰৰ ভিতৰত এইকেইটা ৰাখি দিলোঁ। পোনপ্ৰথমে আপোনালোকক দেখুৱাই লওঁ, বান বাতি আৰু এটা বাতি, এইটো কাঁহৰ হয়। শিঙি মাছ হয় 1 টেকেলি, আৰু ইয়াত আছে গাখীৰ 1 টেকেলি আছে, দৈ গাখীৰ হয়। তো ৰাইজসকল, এতিয়া সময় হৈছে ৰাতি 9 বাজিব সময় হৈছে, আৰু মই আজি ব্লগটো কৰাৰ উদ্দেশ্য এটা এটাই, যে মই আজি লটাৰী টিকেট ৰাতিপুৱা 2টা লৈছিলোঁ, যিহেতু আমাৰ ঘৰৰ পৰা অলপ দূৰৈত, মানে বেলেগ এখন গাঁৱত আজি খেল এখন হৈছিল, আজি অনুষ্ঠিত হৈছিল, যিহেতু মাঘ বিহু উপলক্ষে আছিলে অৱশ্যে। আৰু তাত মানে বিভিন্ন ধৰণৰ বস্তু আছে, তাত মানে আপোনাৰ কি ক'ম, আলুৰ পৰা হাঁহ কুকুৰাৰ পৰা ইত্যাদিৰ পৰা, যদি মই সেই বস্তুখিনি আনিব 4ৰ্থ নম্বৰ প্ৰাইজটো পাইছোঁ, কিন্তু সেই বস্তুখিনি আনিবলৈ গ'লে মই এখন গাড়ী লৈ যাব লাগিব, তেনেকুৱা এটা হৈছে মানে। এতিয়া যিহেতু অলপ আগত মোলৈ ফোন আহিল যে তুমি বোলে এনেকুৱা এনেকুৱা এটা পাইছা, 4ৰ্থ নম্বৰ পুৰস্কাৰটো পাইছা, তুমি এতিয়া আজি লৈ যোৱাহি, মোৰ যিহেতু সেইকাৰণে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। তাত মানে এনেকুৱা খেল হয়, মানে বহুতখিনি বস্তু দিয়ে, যিহেতু শিঙি মাছলৈকে দিয়ে মানে, আপোনাৰ সেইকাৰণে মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আপোনাক দেখুৱাম বুলি। অলপ তালৈ গৈ দেখুৱাম কি কি কিমানখিনি বস্তু পাওঁ, যিহেতু লিখা আছে ইমানখিনি, কিন্তু কিমানখিনি দিয়ে নিদিয়ে নাজানো, গ'লেহে গম পাম। যদি হয় তেন্তে গাড়ী আনিব লাগিব, মানে গাড়ীতহে আনিব লাগিব, মানে বাইকত চাইকেল আনিব পৰা নহ'ব মানে। অলপ ব'লক যিটো এতিয়া আৰম্ভ কৰোঁ। তাৰপিছত এইটো হৈছে উপহাৰ কুপনটো হৈছিলোঁ মই যিটো আজি লৈছিলোঁ। ইয়াত হৈছে ওৰাং তা ভেলাঘৰ, ইয়াত আহিছে ঐতিহাসিক চৰাইদেউ ডবা বেলতল যুৱ সমাজৰ উদ্যোগত ভোগালী বিহুৰ উপলক্ষে, দেখিছেনে 1882, এইটোৱে হৈছে টিকটটো হয়, মই পাইছোঁ 4ৰ্থ নম্বৰ, 4ৰ্থ, 3য়, 4ৰ্থ, পঞ্চম গোটেই পুৰস্কাৰকেইটা এইকেইটাই দিছে। কিমানখিনি আছে চাই লওকচোন বাৰু, আলু মিঠাতেলৰ পৰা ইত্যাদি কৰি আছে, বানবাতি এযোৰলৈকে আছে, মানে আপোনালোকক ক'বলৈ গ'লে পানী টেঙা, ঔটেঙা এইবিলাক সকলোখিনি আছে আপোনাৰ। তো ৰাইজসকল, ইয়াৰ মই পালোহি বিদ্যালয়খন, য'ত নেকি খেলখন অনুষ্ঠিত হৈছিলে, ইয়াৰ হৈছে বেলতল বালিকা প্ৰাথমিক বিদ্যালয়তে হৈছে। ইয়াত আপোনালোকে জুম কৰি দেখুৱাইছে, অলপ ইয়াৰ ভিতৰত যাম মই এতিয়া, ইয়াতে খেলখন হৈছিলে বৰ্তমান, ইয়াৰ চাইডে এতিয়া প্ৰগ্ৰেম হৈ আছে, এইফালে অলপ দেখুৱাই দিছোঁ আপোনালোকক। ইয়াতো এতিয়া ব'লক ভিতৰলৈ যাওঁ। এইটো হৈছে প্ৰথম পুৰস্কাৰ, এইটো চাই লওক প্ৰথম পুৰস্কাৰ। ইয়াত প্ৰথম পুৰস্কাৰত আছে কুকুৰা পৰা ইত্যাদি কৰি হাঁহ এইবিলাকৰ যাৱতীয় বস্তু, এইবিলাক দেখিছেনে পাণ কাঁহী, কুৰাহী, এয়া পিঠা, আৰু এইবিলাক দেখিছেনে সকলো সা সঞ্জা এইবিলাক দিছে। আৰু ছেকেণ্ডত হৈছে দ্বিতীয় পুৰস্কাৰটো হৈছে এইটো, দ্বিতীয় পুৰস্কাৰটো হৈছে এই জাতিলাওৰ পৰা ইত্যাদি কৰি এইবিলাক চাই লওক, এইকেইটা হৈছে। আৰু এইটো হৈছে তৃতীয় পুৰস্কাৰ, এই খৰাহী পাচি পৰা ইত্যাদি কৰি আপোনালোকে যিমান দেখিছে, মই পাইছোঁ এইটো, পাইছোঁ মই পাইছোঁ এইটো চতুৰ্থ পুৰস্কাৰ এইটো প্লাছ, আৰু এই জাতিলাও পৰা ইত্যাদি কৰি এয়া হৈছে মাছৰ গুৰি চাগে, শুকতি মাছ বুলি কয়, আৰু এই ৰহি সাঁজ দিছে, আৰু এয়া ৰহি সাঁজ পঞ্চমটো একেই। এতিয়া এইবিলাক মই লৈ যাম আৰু, দেখিলে এইফালে এইফালে নাৰায়ণ কৰি ৰাখিছে আৰু ইয়াত লিখিছে চতুৰ্থ। তো এতিয়া এইফালে মিটিং হৈ আছে, চাইলেও মিটিং হৈ যোৱাৰ পাছতে মই লৈ যাম আৰু। তো ৰাইজ পুৰস্কাৰ যিসকলে পাইছে তেওঁলোকক এনেকৈ প্ৰদান কৰিছে কমিটিৰ ফালৰ পৰা, মোকো এনেদৰে কৰিছিল, এয়া ফাৰ্ষ্ট প্ৰাইজ পোৱাজন এইজন হয়। তো গাইছ, এতিয়া আমি বস্তুবিলাক এই গাড়ীতে ভৰাই লৈছোঁ, এইবিলাক দেখিছে নাই, গাড়ীত তুলি লৈছোঁ আৰু কমিটিৰ ফালৰ পৰা তুলি দিছে সকলো, আৰু ইয়াত দেখিছে খৰা পাচিলৈকে আমাক দিছে যিহেতু পুৰস্কাৰ হিচাপে। আৰু এইবিলাক ঘৰতে গৈ দেখুৱাম কি কি কিমান কি পাইছোঁ আপোনালোকক, এতিয়া ঘৰত গৈ সকলোখিনি আপোনালোকক দেখুৱাম লাহে লাহে কি কি আছে ইয়াৰ ভিতৰত। এয়া ব'লক দেৰি নকৰোঁ, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো গাইছ, এতিয়া মই ঘৰলৈ আহিলোঁ, ঘৰলৈ বস্তুকেইপদ লৈ আনিলোঁ, গাড়ী তুলি লৈ আনিলোঁ, আৰু তাততো মই দেখুৱাব নোৱাৰিলোঁ, তাত ইমান হুলস্থুল, আপোনালোকে গম পালেই যে পুৰা চাউণ্ড ছিষ্টেম বজি আছে, এতিয়া বৰ্তমান মিউজিক চলি আছে তাতে। ঘৰত আনি এতিয়া ভিতৰত ৰাখিলোঁ, কি কি দি পালোঁ, কি তাত প্ৰাইজ কি কি আছিলে সেই তাত দেখুৱাম এতিয়া ব'লক, ঘৰ আমাৰ ভিতৰত আছে, ভিতৰলৈ যাওঁ ব'লক। তো এতিয়া ঘৰৰ ভিতৰত এইকেইটা ৰাখি দিলোঁ, পোনপ্ৰথমে আপোনালোকক দেখুৱাই লওঁ। ইয়াৰ হৈছে এইকেইটা হ'ল বিহুৰ লগত জড়িত, এয়া হৈছে মুড়ি 5 কেজি আছে, 1, 2, 3টা পলিথিনত দিছে, আৰু এইটো হৈছে চিৰা 5 কেজি আছে, এফালে চেনি 5 কেজি, এয়া হৈছে তিলপিঠা, এয়া দাইল 5 কেজি, পিঁয়াজ 5 কেজি, বৰা চাউল আৰু জহা চাউল 5 কেজি 5 কেজি, আৰু ইয়াত আছে কণী 1 প্লেট, আৰু ইয়াত আছে হ'ল পানী টেঙা, এইখিনি পানী টেঙা, আৰু ইয়াত আছে ৰচুন আদা 5 কেজি 5 কেজি, এয়া জলকীয়া, আৰু ইয়াত আছে সান্দহ, এয়া পাণ, আৰু লগতে ইয়াৰ আছে বান বাতি আৰু এটা বাতি, এইটো কাঁহৰ হয়, আৰু ইয়াৰ আছে অমিতা, এয়া আছে মিঠাতেল 5 লিটাৰ, দাম কিমান আছে এইটো 1440 টকা, আৰু ইয়াৰ আছে নিমখ 5 পেটি,
5 কেজি আছে আৰু ইয়াত ইয়াত আছে গুড় ইয়াত আছে মটৰ আৰু এইটো হৈছে ইয়াত কি আছে চেলম খুব ধুনীয়া এটা বাঁহৰ চুঙা বনাই দিছে ইয়াত আছে এইটো ক'ব লাগিব এইটো শুকতি শুকতি বুলি ক'ব লাগিব এইটো শুকতি আৰু ইয়াত আছে এইটো আটা 5 কেজি এয়া হৈছে মাটিমাহ আৰু ইয়াত আছে শিঙি মাছ হয় 1 টেকেলি আৰু ইয়াত আছে গাখীৰ 1 টেকেলি আছে দৈ গাখীৰ হয় পূৰা ধুনীয়া ঠাণ্ডা চেঁচা হৈ আছে ডাঠ হৈ আছে গাখীৰ চাই লওক ইয়াত গছ আলু আৰু ইয়াত শাকৰ শাক দিছে ইয়াত কোমোৰা এটা জাতিলাও 1, 2, 3, 4টা আৰু ৰঙালাও 4টা আছে ঔটেঙা আছে আৰু ইয়াত দিছে আলু 1 বেগ আলু 1 বেগ আছে এইকেইটাই আছিল বস্তুকেইটা চাই লওক এবাৰ আৰু আৰু দুটামান আছে আপোনাক দেখুৱাই লওঁ ইয়াত হৈছে আমাৰ ইয়াত এতিয়া আনি থ'লোঁ যে যিহেতু কুকুৰা এইকেইটা বান্ধি থোৱা আছিলে দিনততো মানে দিনৰ পৰা তেওঁলোকে খেলাইছে সেইকাৰণে পূৰা বান্ধি থোৱা আছিলে সেইকাৰণে সোনকালে আহি লগে লগে এই কুকুৰা আৰু হাঁহ দুটা ভৰি ঠেঙত বান্ধি থৈ আছিলে ৰছীডাল খুলি দিলোঁ চাই লওক এয়া হৈছে এইটো এটা কুকুৰা মতা কুকুৰা আৰু এই এইটো হৈছে মতা হাঁহ আপোনালোকে এতিয়া নেদেখিব ভালকৈ এইকেইটা বস্তু আছিল এইকেইটাই বস্তু আছিল আৰু আছিল ৰহি সাঁজৰ 4টা বটল কিন্তু মোৰ তাত যথেষ্ট বন্ধু ওলালে তেনেকুৱা কমিটিও 2 এজন ওলালে তেওঁ মই সেইকাৰণে আমাৰ যিহেতু খোৱা নহয় ৰহি সাঁজ সেইকাৰণে তেওঁলোকক গোটেই বটলকেইটা দি আহিলোঁ আৰু এইকেইটা আছিল যিহেতু ভোগালীৰ লগত বিহুৰ লগত জড়িত যিকেইটা আমাৰ ঘৰৰ ব্যৱহৃত যিবিলাক খাদ্য বুলি ক'ব লাগিব আৰু সেইখিনি গোটেইখিনি দিছে আপোনালোকে দেখিলেই ধৰি অলপ অলপকৈ 5 কেজি 5 কেজি 5 কেজি যদি ফাৰ্ষ্ট প্ৰাইজ যিকেইটা আছে তাতকৈ অলপ বেছি দিছে মই এইটো চতুৰ্থ প্ৰাইজহে পাইছোঁ আৰু ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এইকেইটাত অলপ বেছি বেছি আছে মানে মই এইটো 4th পাইছোঁ আৰু 4th, 4th, 5th একেই আৰু মানে একেই মই যিমান পাইছোঁ না তেওঁলোকেও সিমানেই পাইছে মানে ভাল লাগিলে তেওঁলোকে যিভাৱে তেওঁলোকে লিখি দিছিল যে টিকটটোত গোটেইখিনি বস্তুৱে পালোঁ আৰু যিহেতু ভাগ্যত কোনোদিন নুফুটেই কিন্তু আজি প্ৰথম ফুটিছে নতুন বছৰ আৰম্ভণিতে ফুটিছে সেইকাৰণে ভাল লাগিল আৰু লগতে এই খেলখন প্ৰতি বছৰে হয় যোৱা বছৰো হৈছিল আৰু অনাগত বছৰবিলাকতো হ'ব আপোনালোকে কেতিয়াবা টিকট পালে ল'ব আৰু এই কমিটিখনক ধন্যবাদ জ্ঞাপন কৰিছোঁ মানে যিহেতু যিভাগে তেওঁলোকে লিখি দিছিল সেইভাগেই পালোঁ বস্তুবিলাক আৰু আপোনালোকক আৰু দুটা বস্তু দেখাবলৈ পাহৰিলোঁ এটা খৰাহি আৰু পাচিও দিছিল দুটাৰ লগতে মই তাত দেখাবলৈ পাহৰি থাকিলোঁ ভিতৰত আৰু ভিডিঅ'টো আজি ইমানতে আছিল যিহেতু মই ভিডিঅ'টো কৰাৰ উদ্দেশ্য এটাই যে এনেকুৱা খেল আমি বহুত গাড়ী বা ইত্যাদি কিবাকিবি বস্তু দেখোঁ গোটেই খেলটো আমি য'তে ত'তে দেখি থাকোঁ কিন্তু এনেকুৱা বিহুৰ লগত জড়িত এনেকুৱা বস্তু যেতিয়া খেলাই মানে এনেই ভাল লাগে মানুহৰ অসমীয়া যিহেতু আমি সেইকাৰণে আপোনালোকে ভিডিঅ'টো কৰি দেখুৱালোঁ ভিডিঅ'টোতো আমাৰ গধূলি 9মান বজাৰ পৰাই যিহেতু ষ্টাৰ্ট কৰিছোঁ আজি এতিয়া বাঢ়িছে ৰাতি 1মান বাঢ়িছে যিহেতু ঘৰ অহা অলপ টাইম লেট হৈ গ'ল তাত যিহেতু অনুষ্ঠান প্ৰতিষ্ঠান চলি আছে তাৰপিছতে আমাক সেন্দৰ পৰা কৈছে এইবিলাক সেয়াই আছিলে ভিডিঅ'টো আৰু এই যিখিনি বস্তু দিলে এই বস্তুখিনি কমেও 1 মাহ 1.5 মাহমান চলি যাব আৰু মানে ক'বলৈ গ'লে সেয়াই আজি ভিডিঅ'টো ইমানেই আছিল যদি ভাল লাগে কমেণ্ট কৰি জনাব কেনেকৈ পালে ধন্যবাদ জয় অসম।